নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ ষ্টেপল কটন হেণ্ডলুমৰ মেখেলা চাদৰ। মাত্ৰ ল'ব পাৰিব 1250 টকাত, 1250 ৰুপিজত ল'ব পাৰিব। এইখন চাদৰ হয় চাব পাৰিব, গ্ৰে কালাৰত আছে, সূতা ফুলেৰে কাম কৰা হৈছে। এইখন আপোনাৰ চাদৰ আহিব, বুটাবোৰ সৰু সৰুকৈ আছে, ঘন ঘনকৈ আছে, গোটেই গাতে থাকিব আপোনাৰ। এইটো আপোনাৰ চাদৰৰ আচলটো, চাদৰৰ আচলটোত আপোনাৰ গছ বুটাৰে কাম কৰা হৈছে। এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, ছটাকৈ পাৰি থাকিব চাদৰৰ কাৰণে, এইবোৰ চাদৰৰ ছাইড পাৰি আহিব। এইখন চাদৰ হৈ চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু ব্লাউজ পিচটো দেখুৱাই দিছোঁ, চাব পাৰিব। ব্লাউজ পিচটোত আপোনাৰ হাতত পাৰি এটা আহিব, এইটো ব্লাউজৰ হাতত পাৰিটো থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ ৰেডত আছে, হোৱাইট সূতা ফুলেৰে কাম কৰা হৈছে। এইখন চাদৰ হয় চাব পাৰিব, বুটাবোৰ সৰু সৰুকৈ আছে আৰু খুব ঘন ঘনকৈ আছে, গোটেই গাতে থাকিব আপোনাৰ। এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এইখন চাদৰ হয় চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, এইবোৰ চাদৰৰ ছাইড পাৰি থাকিব, ছটাকৈ পাৰি থাকিব চাদৰৰ কাৰণে। আৰু লগতে ব্লাউজ পিচটো আপোনাৰ কাম কৰা থাকিব, এইটো ব্লাউজৰ পিচ আহিব, এইখিনি আপোনাৰ ব্লাউজ পিচৰ হাতত কাম কৰা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰিব, গ্ৰীণ কালাৰত আছে, সূতা ফুলেৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব। আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে ফ'ল' কৰিব নাপাহৰিব। এইখন চাদৰ হয় চাব পাৰিব, এইখন আপোনাৰ চাদৰ থাকিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, হোৱাইট সূতাৰে কাম কৰা হৈছে চাদৰৰ ছাইড পাৰিবোৰ, ছটাকৈ পাৰি থাকিব আৰু ব্লাউজৰ কাৰণে হাতত পাৰি এটা আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে, গুণা আৰু সূতা ফুলেৰে কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব। আৰু ভিডিঅ'টোৰ মাজতে আপোনালোক কথা এটা জনাই দিব বিচাৰিছোঁ, সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, ৰাতিপুৱা 10টাৰপৰা ৰাতি 8:30টালৈ খোলা পাব। ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী আউটলেট 7 দিনে খোলা থাকে। আপোনালোকে আমাৰ দোকানত আহি কিনে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন। আৰু পূজাৰ নিউ কালেকশ্যন অহা আৰম্ভ হৈ গৈছে, আপোনালোকে আহিব পাৰিব, চাব পাৰিব, খুবেই ধুনীয়া ধুনীয়া নতুন নতুন কালেকশ্যন আহিছে। আৰু প্ৰত্যেকযোৰ কাপোৰে আপোনালোকে অফাৰ প্ৰাইজত ল'ব পাৰিব। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইটো ব্লাউজ পিছে, ব্লাউজ পিছে হাতত চিম্পলকৈ পাৰি এটা থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ ৰয়েল ব্লু কালাৰত আছে, এইখন চাদৰ হয় চাব পাৰিব, হোৱাইট সূতা ফুলেৰে কাম কৰা হৈছে আপোনাৰ। এইখন আপোনাৰ চাদৰ আহিব, এইটো চাব, বুটাবোৰ সৰু সৰুকৈ আছে, ঘন ঘনকৈ আছে, গোটেই গাতে থাকিব, এইটো আপোনাৰ চাদৰৰ আচলটো আহিব। এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, ছটাকৈ পাৰি থাকিব চাদৰবোৰ, এইখন চাদৰ হয় চাব পাৰে। ৰয়েল ব্লু কালাৰটো আছে, খুবেই ব্ৰাইট হয় কালাৰটো, খুবেই ধুনীয়া হয়, এইখন চাদৰ হয়। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু ব্লাউজৰ কাৰণে হাতত পাৰি এটা দিয়া হৈছে আৰু এইখিনি সৰু সৰুকৈ বুটা বুটা থাকিব, এইটো ব্লাউজ পিচ আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ কণ্ট্ৰাষ্টত থাকিব। আৰু যদি কাপোৰবিলাক আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে, আমাৰ স্ক্ৰীনত হোৱাটছআপ নাম্বাৰ দুটা দিয়া হৈছে, সেই নাম্বাৰ দুটাত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। বুকিং কৰা ফোন নম্বৰ দুটা মই জনাই দিছোঁ, এটা নম্বৰ হৈছে আপোনাৰ 8403969782, আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458। এই দুটা নম্বৰত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব, অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব, অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব। কিন্তু উইদাউট পে'মেণ্টত আপোনাৰ বুকিংটো কনফাৰ্ম নহ'ব, পে'মেণ্ট কৰিলেহে বুকিংটো কনফাৰ্ম হ'ব। আমি আমাৰ একাউণ্ট ডিটেইলছটো দি দিম, তাতে পে'মেণ্ট কৰি কাপোৰযোৰ ল'ব পাৰিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰো আপোনাৰ গ্ৰে কালাৰত আছে, গুণা আৰু সূতা ফুলেৰে কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব, এইখন আপোনাৰ চাদৰ আহিব, বুটাবোৰ সৰু সৰুকৈ আছে, ঘন ঘনকৈ আছে, গোটেই গাতে থাকিব আপোনাৰ। এইটো চাওক, এইটো আপোনাৰ চাদৰ হয়,
এইখিনি আপোনাৰ চাদৰৰ আচলটো আহিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, ছটাকৈ পাৰি থাকিব চাদৰৰ কাৰণে, এইখন চাদৰ হয়। চাদৰ মেখেলাবোৰ আহল বহল পাব, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব, এইখন চাদৰ হয়। আৰু এইখন থাকিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজ পিচৰ হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ কণ্ট্ৰাষ্টত থাকিব, গুণা আৰু সূতা ফুলেৰে কাম কৰা হৈছে। আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দি আছোঁ, পোশাক GNB ৰোড, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ। আৰু গুৱাহাটীতে আমাৰ আৰু ঠাইত ব্ৰাঞ্চ আছে, তাৰ এড্ৰেছটো কৈ দি আছোঁ, ফেঞ্চি বজাৰত আছে, SRCB ৰোড, ফল মাৰ্কেটৰ ওচৰত, নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে। তাতেও আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব। এইখন ইয়াৰে মেখেলা থাকিব, মেখেলাখন আপোনাৰ নেভি ব্লু কালাৰত থাকিব, কণ্ট্ৰাষ্টত থাকিব, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু এইটো ব্লাউজৰ কাৰণে হাতত পাৰি এটা দিয়া হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ গুণা আৰু সূতা ফুলেৰে কাম কৰা হৈছে, লাইট গ্ৰে কালাৰত আছে। আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে, যেনেকুৱা ধৰক চাদৰত ছাইড পাৰি, দহি বটা, মেখেলাত ফলচ লগোৱা, আৰু আমাৰ ইয়াতে ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তি চিলোৱা হয়, আপোনালোকে চিলাব পাৰিব। অনলাইন মেজাৰমেণ্ট দি কেনেও চিলাব পাৰে, নহয়তোবা দোকানত আহি মেজাৰমেণ্ট দি কেনেও চিলাব পাৰিব। খুবেই ধুনীয়া ধুনীয়া ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তিবোৰ চিলোৱা হয়, চিলাব পাৰিব। আৰু যিসকল ব্যৱসায় কৰে, নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে। আমাৰ ফোন নম্বৰ দুটা স্ক্ৰীণত দিয়া হৈছে, সেই নম্বৰ দুটাত কণ্টেক্ট কৰিলে হ'ল, আমাৰ লগত যোগাযোগ কৰিব পাৰিব। আৰু নিজৰ ব্যৱসায়ৰ বাবে দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব, ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী, দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব, ধন্যবাদ।